ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল। আর কি খবর সকলরে, কেনে আছে সকলে জানাব কমেন্ট সেকশনত। তেতিয়াহলে আজির এই ব্লগটলে আপনার সকলকে প্রথমতে ওয়েলকাম জানালো। আশা করছো এই ব্লগট শেষলক চাব বলে। আসলতে এই ব্লগট কেতিয়াবাই দিব লাগিছিলে, মোর কিছু ব্যস্ততা, মোর কিছু অসুবিধার বাবে আপনাদের আগবাওতে যথেষ্ট দেরি হল, তারবাবে মই ক্ষমা বিচারিছো। ভাবিলো দেরিক হলেও এই ব্লগট যেহেতু মই বনাইছিলো আপনাদের বলে আগবাওয়ে, আর আজি অবশেষত আপনাদের এই ব্লগট আগবালো। আশা করছো ব্লগট যাতে শেষলক চাই আর কেনে পায় জানাবলে নাপাহরিব। এয়া দেখি নিশ্চয় ধরব পারিছে, আজি যেদিনাখন এই ব্লগট বনাইছিল সেইদিনাখন আসলে দেওয়ালি, আর দেওয়ালির এয়া চাকি জ্বলাইছো, তারপর প্রসাদ আগবালো আর ঘরলে আলহীও আহিছে, দেখাম বারো লাহে লাহে। প্রথমতে চাকি আৰু আজি আমাৰ ঘৰৰ মেইন মানুহ দুটা একেবাৰে ধুনীয়াকে আছে, ধুনীয়া সাজ পাৰত, সেইবাবে ভাবিলো ইহঁতক ভালকে দেখুৱাই দিওঁ আৰু কেনেকুৱা লাগিছে জনাব। আৰু আমি আহিছো আজি কাৰ ঘৰত চাওক। হাই, হেপি দিৱালী। দিৱালীৰ শুভেচ্ছা। এইবাৰহে দিব পাইছে, কিন্তু অহা বছৰ এনেকে আমাক একেলগে দিব আৰু। বহুত বেছি মিছ কৰিম। আজিৰ পৰা ফিলটো আছে বাইদেউ, মোক এৰি থৈ যাব আৰু। আকৌ ফোন কৰি থাকিম নহয়, হলে লগ পোৱাৰ নিচিনা নহয় ন? আমি বাইদেউহঁতৰ অলপ ফুৰি যাওঁ, ভাল লাগে অলপ ওলাই থাকে। আৰু এতিয়া সময়ে কেইটা জানেনে? 9:30 বাজিছে। আমি এনেকে ৰাস্তাত খোজকাঢ়ি আছো, সবফালে একদম ফটকা ফুটি আছে।
Hello. Hi, good. Hi, good. Hi, school jaye je gali na. Hi, good. Hi. My exam is very pinky pinky hoy ase. Ebele amar prasi maina. আৰু এয়া আমাৰ আজি দেৱালীৰ খানা ৰেডি বাইদেউহতৰ ৰুমতে খাম বহুত কিবা কিবি আছে এইবোৰৰ উপৰিও খীৰ মিঠাই চিঠাই কিমান কি যে আছে একদম দেখি লোভ লাগি গৈছে জিবাৰ পানী পৰি গৈছে দেৰি নকৰো আৰু কথা পাতি নাথাকো খাই লও প্ৰথমতে চাই থাকক ব্লগটো হেকলে আপোনালোকে ভিডিঅটে খাই লওক আৰু উপায় নাই আৰু আজি বলে আমাৰ দাদাৰ বাৰ্থডে যোৱা বছৰ বাৰ্থডে কৈছো কিন্তু একদম মনত নাই মানে সৰি হেপি বাৰ্থডে দাদা থ্যাংক ইউ আৰু ব্লগটোৰ এইখিনিৰ পৰা দেখিব এটা বেলেগ পৰিৱেশ দিৱালীৰ ভিডিঅ' নাই আৰু মোৰ ওচৰত আৰু এই ব্লগটো কিমান দিন পিছত কণ্টিনিউ কৰিছোঁ এইটো মোৰে মনত নাই আৰু তাৰিখটোও মনত নাই একেবাৰে তাৰ বাবে বেয়া নাপাব এয়া আমাৰ চলি আছে বিহুৰ খানাৰ আয়োজন আমি যে কেইদিনমান আগতে বিহু নাচিছিলোঁ তাৰে খানাটো খোৱা হোৱাই নাছিলে ফাইনেলি আজি খাম আৰু এয়া জুইত ধুনীয়াকৈ মাংস বনাই থকা হৈছে জুইত বনোৱা মাংসৰ সোৱাদ কি যে কম আৰু জানেই সকলোৱে আৰু এয়া সকলোৱে ধৰাধৰিকৈ সকলোৱে মিলি বনাই থকা হৈছে আৰু এয়া বিহুৰ খানাৰ একদম মানে মুখত পানী আহি গৈছে আৰু আজি আছে আমাৰ ফাইনেলি বিহুৰ খানা আমি যিসকলে বিহু নাচিলোঁ আৰু যিসকলে আমাক বিহু নচাত সহায় কৰিলে সহায় সহযোগ কৰিলে সকলোৱে মিলি বোলো ভাত এসাঁজ খাওঁ ধুনীয়াকৈ খানাৰ আয়োজন চলি আছে আমাৰ এইফালে তলত জুইত বনোৱা হৈছে আধা আৰু আধা গেছত এফালে সকলো আহি আছে আৰু লাহে লাহে চাই থাকিব তেতিয়াহ'লে ব্লগটো শেষলৈকে ভাল পাব এই ব্লগটো চাই এইফালে আমাৰ দাদা এইফালে ইমান বিহু নাচি কেনে পালা বিহু খানা বুজা ন ভাল লাগে আৰু খানা চানা খাই বিহু নাচি চব মিলি ভাত এসাঁজ খাই দিওঁ আৰু খানা খাই দিওঁ আমাৰ এইফালে পুৰা ৰান্ধনি ভাগি ভাগি কেতিয়াবা এয়া আমাৰ আলু বিলাহী জলকীয়া পুৰা হৈছে পিটিকা বনাব লাগিব ধুনীয়াকৈ কিমান দিনৰ মূৰত যে খাম জুইত পুৰা আলু বিলাহী কেনেকুৱা একদম ভাল লাগিছে কি ক'ম আৰু তেতিয়াহ'লে এইখিনি ৰেডি কৰি লওঁ আৰু খানা খোৱাৰ আগতে অলপ পুনৰ নাচি দিলোঁ আৰু বহুত দিনৰ মূৰত ভাল লাগে এনেকৈ কিবা খানা চানা খালে যদি এপাক বিহু নাচি দিওঁ পুৰা আৰু ফুলফিল হৈ যায় তেতিয়াহ'লে খানা কি কি আছে দেখুৱাই লওঁ আলু এয়া পিটিকাও ৰেডি হৈ গ'ল মাংস দাইল পাপৰ এয়া আলু বিলাহী পুৰা চাটনি পিটিকা আৰু এইফালে আছে মাছ সৰিয়হ বিলাহী দি ধুনীয়াকৈ বনাইছে বিৰাটে টেষ্টি হৈছে আমাৰ অভিনাশে বনাইছে একদম মজা হৈছে ইফালে মাছ ভাজি চালাড একদম চিম্পল খানা কিন্তু বিৰাট টেষ্টি হৈছিলে খুব ভাল লাগিছিলে খাই আৰু তেতিয়াহ'লে এতিয়া আমি খাই লওঁ আৰু আজি এয়া পাপৰ এটা কথা আমাৰ খানাত লেডিজ ফাৰ্ষ্ট আমি লেডিজ কেইজনীয়ে আগতে খালোঁ ল'ৰাও খাইছে বাৰু কিন্তু ইহঁতে মানে পিছত খাইছে আমাক আগতে দি লৈছে সদায় আমিয়ে মানে পিছত খাওঁ সেইকাৰণে আজি আমাক দি দিলে আৰু তেতিয়াহ'লে এতিয়া তামোল খাওঁ খানা খাওঁ
আৰু আজিৰ ব্লগটো তামোল খাই খাইয়ে ভাবিছোঁ হেক কৰি দিওঁ। তেতিয়াহ'লে আজিৰ ব্লগটো ইমানতে হেক কৰিছোঁ। যদি ব্লগটো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু দেৰিকৈ হ'লেও ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব নাই কৰা, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই, লাভ ইউ অল।